নিশা বনগাহৰিৰ স্বীকাৰ কৰিবলৈ গৈ ওলোটাই বনগাহৰিৰ আক্ৰমণত গুৰুতৰভাৱে আহত হ'ল দুজন লোক। তেজপুৰ হনুমান মন্দিৰৰ সমীপত নিশা 11 বজাত সংঘটিত হয় এই দুৰ্ঘটনা। আহত দুজনৰ ভিতৰত এজনৰ অৱস্থা অতি সংকটজনক। নিশা হনুমান মন্দিৰৰ সমীপৰ এই স্থানতে কেইবাজনো যুৱকে সুৰাপান কৰি ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি আহি এই ওখ পাহাৰটোৰ জংঘলত আশ্ৰয় লৈ থকা বনগাহৰি চিকাৰ কৰিবলৈ খাপ দি আছিল। হাতত বলমজাতীয় চোকা অস্ত্ৰৰে বনগাহৰিক আক্ৰমণ কৰিবলৈ লওঁতে অনুপ বৰদলৈক আক্ৰমণ কৰে বনগাহৰিয়ে। বনগাহৰিৰ আক্ৰমণত অনুপৰ পেট ফাটি যায়। পিছত তেওঁক তেজপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হয়। অনুপক গাহৰিটোৱে বহুদূৰ চোঁচৰাই হাবিৰ মাজলৈ টানি নিয়ে। অনুপৰ চিঞৰত তেওঁক উদ্ধাৰ কৰিবলৈ যোৱা তৰুণ ভূঞাকো আক্ৰমণ কৰে বনগাহৰিটোৱে। তৰুণ ভূঞাৰ ভৰিৰ আৰু গাৰ মঙ এৰুৱাই নিয়ে বনগাহৰিয়ে। বৰ্তমান তৰুণ ভূঞাৰ অস্ত্ৰোপচাৰ সম্পন্ন হৈছে। হাতত চোকা অস্ত্ৰ লৈ বন্যপ্ৰাণী চিকাৰত যোৱা এইসকল নিজেই বন্যপ্ৰাণীৰ হাতৰ চিকাৰ হ'ব লগা হ'ল তেজপুৰ চহৰৰ মাজমজিয়াত। আহি কিনে একদম খুন্দা এটা মাৰিছে, খুন্দা মাৰি তাক পেলালে, তাতে কামুৰি কামুৰি খেয়ে কৈছে বাচা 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 ক'লে। তাৰপিছত মই গ'লোঁ, মই গৈ তাৰমানে কি গাহৰি গাহৰিটো মানে ই কৰিবই নাপালোঁ, মুখত দিলে ভেটা মাৰি মই পৰি গ'লোঁ, মানে পৰিবলৈ মানে ই মুখটো দি ডাকুটি মাৰিছে মোক, ভৰিত মাৰিলে, ভৰিত মাৰি দিয়াৰ লগে লগে মই পৰি গ'লোঁ। পৰি যোৱাৰ পিছত মোক আকৌ মুখত য'তে পাইছে ত'তে মানে নাজানো ইহঁতে ক'ত গৈছিলে, কিন্তু গাঠিটো নিয়ে দিছোঁ, গাঠিটো নিয়ে দেখিছোঁ, জাপানী মাৰিব গৈছে নেকি মাৰিব গৈছে কি মানে আৰু মানুহ আছিলে ইহঁতে বাচাব যোৱা নাই। মই ভাবিলোঁ কি হ'ল কি হ'ল, হাই হুলস্থুল লৈ গ'ল। তাৰ ল'ৰাটো চিঞৰিলে, তাকো কামুৰিলে নেকি ল'ৰাটো, বোলে ল'ৰাটো কামোৰা বুলি সুধিছোঁ মই। ইফালে এই হনুমান মন্দিৰৰ সমীপত নিতৌ গাঞ্জা সুৰাৰ লগতে ড্ৰাগছৰ মুকলি বেহা আৰু সেৱন চলি আছে। শোণিতপুৰ আৰক্ষীৰ বিষয়ববীয়া বা তেজপুৰ আৰক্ষীক খবৰ দিলেও কোনো ব্যৱস্থাই গ্ৰহণ নকৰে আৰক্ষীয়ে। অঞ্চলটোত এতিয়া স্থানীয় লোকসকলৰ নিৰাপত্তা নোহোৱা হৈছে বুলি অভিযোগ মন্দিৰৰ এইগৰাকী পূজাৰীৰ। কালি নিশাও এটা দলে বনৰীয়া গাহৰি চিকাৰৰ বাবে আহিছিল বুলিও ক'লে তেওঁ। চবক থানাত ফোন কৰোঁ, ইয়াত ড্ৰাগছ চলে বিষ্ণুৰাভা চামাদিত ওপৰত, ডি এছ পিকে মই কৈছোঁ কেইবাৰ, ইয়াত দাৰু খাই মাৰপিট কৰে, আমাৰ এই ছোৱালীবিলাক যায় পূজাকে পানী আনিবলৈ ভয়ত নাযায়, মোক মাতি লৈ যায়, সেইটোও ৰিপৰ্ট দিছোঁ। কোনো শুনোৱাই নলয় থানা, একো নকয়, থানাত ফোন কৰোঁ এই কোনো মানুহ আমাৰ এৰিয়াত নিদিয়ে, খবৰে নকৰে। আৰু ইতিমধ্যে আৰক্ষী আৰু বন বিভাগ ঘটনাস্থলী পৰিদৰ্শন কৰি তদন্ত অব্যাহত ৰাখিছে। দীপু বৰা ৰিপৰ্ট, অগ্নিগড় নিউজ।